হয়তো যোৱা 15 মে তারিখে বঙাইগাঁও জেলা বৰজোৰা পাহাৰৰ সমীপলৈ এহাল কিশোৰ কিশোৰী ফুৰিব যোৱা অৱস্থাত এদল যুৱকে আবদ্ধ কৰি বিভিন্ন ভয় ভাবুকিৰে প্ৰথম অৱস্থাত বিবস্ত্ৰ হবলৈ বাধ্য কৰায়। পৰৱৰ্তী সময়ত মোবাইল কেমেৰাৰ সন্মুখত উক্ত কিশোৰ কিশোৰী অলপ যৌন কাৰ্যত লিপ্ত হবলৈ বাধ্য কৰায় আৰু উক্ত সমগ্ৰ ঘটনাত তেওঁলোকে মোবাইল কেমেৰাক আবদ্ধ কৰি উক্ত কিশোৰ কিশোৰী হালৰ পৰা ধন দাবী কৰে। ইয়াতে ক্ষান্ত নাথাকি উক্ত যুৱকৰ দলটোৱে উক্ত কিশোৰজনক ATMলৈ ধন আনিবলৈ প্ৰেৰণ কৰে। তো এই ক্ষেত্ৰত যি ঘটনা ইতিমধ্যে সংবাদ মাধ্যমত বিস্তাৰিত ভাৱত ৰূপত প্ৰকাশ পাইছে, ইতিমধ্যে বঙাইগাঁও আৰক্ষীয়ে উক্ত ঘটনাৰ সবিশেষ প্ৰকাশ কৰিছে। আচলতে এই ঘটনাৰ বিৱৰণে আমাক স্তম্ভিত কৰিছে। উক্ত যুৱকৰ দলটোৱে উক্ত অসহায় কিশোৰ কিশোৰী হালৰ সৈতে যি আখৰিক নিৰ্যাতনৰ ঘটনা সংঘটিত কৰিলে, আখৰিক যৌন নিৰ্যাতনৰ ঘটনা সংঘটিত কৰিলে, এই ঘটনাই আচলতে মানৱ সভ্যতাৰ বিকাশৰ ওপৰতে প্ৰশ্ন উত্থাপন কৰিছে। আমি বঙাইগাঁও আৰক্ষীক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে বঙাইগাঁও আৰক্ষীয়ে উক্ত ভিডিঅ' প্ৰচাৰ হোৱাৰ লগে লগে ততাতৈয়াকৈ তৎপৰতাৰে গোচৰ পঞ্জীয়ন কৰি ইতিমধ্যে 5 জন অভিযুক্ত ক্ৰমে বিমল ৰাভা, খানিত ৰাভা, ডালিম বৰ্মন, শেবু চৰকাৰ আৰু জীৰেণ চৰকাৰ গ্ৰেপ্তাৰ কৰিছে আৰু বহুকেইটা কঠোৰ ধাৰা ইতিমধ্যে তাত ৰুজু ধাৰাত গোচৰ ইতিমধ্যে ৰুজু হৈছে। তো এই ক্ষেত্ৰত আমি ABMCয়ে অসম চৰকাৰৰ ওচৰত দাবী জনাইছোঁ যে উক্ত ঘটনা যি গোচৰ প্ৰক্ৰিয়া ফাষ্ট ট্ৰেক কোৰ্টৰ জৰিয়তে আগবঢ়াই লৈ যোৱাৰ ব্যৱস্থা কৰিব লাগে আৰু উক্ত অভিযুক্তসকল, উক্ত 52 জন জেলৰ ভিতৰত থকা অৱস্থাতে বিচাৰ কাৰ্য সম্পাদন হয় আৰু উক্ত অভিযুক্ত কেইজনে যাতে কঠোৰতকৈ কঠোৰতম আইনী শাস্তিৰ মুখামুখি হয়। আমি ইতিমধ্যে ভুক্তভোগী পৰিয়ালৰ সৈতে শক্তিশালীভাৱে থিয় দি আছোঁ আৰু অসম চৰকাৰক আমি আহ্বান জনাইছোঁ, বঙাইগাঁও আৰক্ষীক আহ্বান জনাইছোঁ যে উক্ত ঘটনাৰ ভৱিষ্যত দিনত যাতে কোনো দুষ্ট চক্ৰে সংঘটিত কৰিব নোৱাৰে তাৰ বাবে এক দৃষ্টান্তমূলক আইনী শাস্তিৰ ব্যৱস্থা কৰিব লাগে আৰু ভুক্তভোগী পৰিয়ালক ন্যায় প্ৰদানৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে।